বিজেপি মিশন 100 প্লাসৰ লক্ষ্যৰ ইতিমধ্যে ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ বাবে কঁকালত টঙালি বান্ধিছে। শিৱসাগৰৰ জেৰেঙাৰ পিছত ঢেকিয়াজুলিৰ ভোটপাৰাত বিজেপিয়ে হাজাৰ হাজাৰ লোকৰ সমাগমেৰে প্ৰধানমন্ত্ৰীৰ জনসভাৰ আয়োজন কৰি বিধানসভা নিৰ্বাচনৰ এক প্ৰকাৰ ৰণশিঙা বজাই আহিছে। ঢেকিয়াজুলিৰ প্ৰধানমন্ত্ৰীৰ জনসভা জনসমুদ্ৰত পৰিণত কৰাৰ পিছতেই যেন সমষ্টিটোত টোপনি ভাগিল কংগ্ৰেছৰ। কংগ্ৰেছৰ নিস্তেজ সাংগঠনিক তৎপৰতাৰ বিপৰীতে বিজেপিয়ে সমষ্টিটো পুনৰ দখললৈ নিয়াৰ বাবে কোনো সুযোগ দিব বিচৰা নাই বিৰোধী কংগ্ৰেছক। সেয়ে প্ৰধানমন্ত্ৰীৰ জনসভাৰ এদিন পিছতেই ঢেকিয়াজুলিত উপস্থিত হল এআইচিচিৰ সম্পাদক তথা শোণিতপুৰ কংগ্ৰেছৰ পৰ্যবেক্ষক আদিত্য শৰ্মা। ঢেকিয়াজুলিৰ ৰাজীৱ ভৱনত উপস্থিত হৈ পৃথকে পৃথকে বুথ, মণ্ডল, ব্লক সমিতি, জিলা সমিতিৰ সৈতে আলোচনাত বহিল। শোণিতপুৰ কংগ্ৰেছৰ পৰ্যবেক্ষক জিতেন্দ্ৰ শৰ্মাৰ উপস্থিতিত ঢেকিয়াজুলিত দুই শতাধিক বিভিন্ন দলৰ কৰ্মীয়ে যোগদান কৰে। বিজেপিক উৎখাত কৰাৰ বাবে এতিয়াও সকলো দলৰ বাবে কংগ্ৰেছৰ দুৱাৰ খোলা আছে বুলি মন্তব্য কৰি নৱগঠিত এজেপি আৰু ৰাজ্যৰ দলকো মহাজোঁটত চামিল হবলৈ আহ্বান জনাই এআইচিচিৰ সম্পাদক আদিত্য শৰ্মাই। यहाँ पर डिवाइड एंड रूल की जो राजनीति हो रही है उसको जवाब देने के लिए जरूरी है कि सभी वो संगठन जो इस विचारधारा के विरोधी हैं उनको एक साथ आना चाहिए। इसमें कोई दोराय नहीं है कि जब मुट्ठी बनती है, सब ताकतें मिलती हैं तो शक्ति बढ़ती है। देखिए, हमारे लिए सबके द्वार खुले हैं। जो लोग असम की जनता के मुद्दे उठा रहे हैं, असम की लड़ाई लड़ रहे हैं, वो उन सब के लिए हमारे लिए दरवाजे खुले हैं। बस हमें तो अगर परहेज है तो देश को तोड़ने की राजनीति, धर्म और तरह जाति पंथ में बांटने की राजनीति, उससे हमें। डिब्रुगढ़ जिला विज्ञान केंद्र आधारशिला स्थापन। খনিকৰত জিলা বিজ্ঞান কেন্দ্ৰৰ আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। 16 কোটি টকা খৰচ কৰি নিৰ্মাণ কৰা হ'ব জিলা বিজ্ঞান কেন্দ্ৰটো। ইয়াৰ উপৰিও একেটা অনুষ্ঠানতে ডিব্ৰুগড়ৰ 470 গৰাকী ক্ষুব্ধ চাহ খেতিয়কক প্ৰদান কৰে ভূমি পট্টা। পুনৰ জনাইছো, ডিব্ৰুগড়ৰ 470 গৰাকী ক্ষুদ্ৰ চাহ খেতিয়কক প্ৰদান কৰা হয় ভূমি পট্টা। এই অনুষ্ঠানত উপস্থিত থাকে জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত, ৰাজহ মন্ত্ৰী যোগেন মহন, বিধায়ক প্ৰশান্ত ফুকন, সাংসদ প্ৰদান বৰুৱা। ডিব্ৰুগড়ৰ লাহোৱাল কেইবাটাও নতুন প্ৰকল্পৰ কাম আৰম্ভ হৈছে। বিশেষকৈ ডিব্ৰুগড় চহৰত SP এটা নতুন কাৰ্যালয় প্ৰায় 3 কোটি টকা ব্যয় কৰি অত্যাধুনিক ধ্যান ধাৰণা তাক নিৰ্মাণ কৰা হ'ব। ইয়াৰো আধাৰশিলা স্থাপন হ'ল আৰু ৰাজহ চক্ৰৰ বিষয়াৰ এটা কাৰ্যালয় 1.5 কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰা নতুন ভৱন উদ্বোধন কৰা হ'ল আৰু লোক নিৰ্মাণ বিভাগৰ প্ৰায় 4 কোটি টকা ব্যয় কৰি এটা আধুনিক প্ৰযুক্তি ব্যৱস্থা প্ৰৱৰ্তন কৰি এটা কাৰ্যালয় নতুনকৈ নিৰ্মাণ কৰি আগন্তুক দিনত প্ৰাইম মিনিষ্টাৰ গ্ৰাম চড়ক যোজনাৰ ৰাস্তাসমূহৰ পথ মেৰামতিৰ সন্দৰ্ভত আধুনিক পদ্ধতিৰে প্ৰযুক্তি প্ৰয়োগ কৰি ইয়াক ৰাইজৰ বৃহত্তৰ স্বাৰ্থত সঠিকভাৱে নিৰ্মাণ কৰাৰ ক্ষেত্ৰত এটা ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ নিমিত্তে এই কাৰ্যালয়টো নিৰ্মাণ কৰা। পশ্চিম কাৰ্বি আংলঙৰ জেংখা পহৰা চকীত হোৱা আক্ৰমণৰ ঘটনাক লৈ এতিয়াও অব্যাহত আছে চেপা উত্তেজনা। ঘটনা সন্দৰ্ভত ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ধৃত দুজন প্ৰদীপ তেৰণ আৰু খৰসিং বে। ধৃত দুই অভিযুক্তক মাৰাথন জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। পৰিস্থিতিৰ বুজ ল'বলৈ পুৱাই জেংখা পহৰা চকীত উপস্থিত হয় DIG সত্যৰাজ হাজৰিকা আৰু আৰক্ষী অধীক্ষক ৰমনদীপ কৰ। উল্লেখযোগ্য যে দেওবাৰে নিশা খৰসিং বেং নামৰ এজন লোকক গ্ৰেপ্তাৰৰ পিছতে একাংশ উদ্যন্ত লোকে আক্ৰমণ চলাইছিল জেংখা পহৰা চকীত, লণ্ডভণ্ড কৰিছিল আৰক্ষী চকীখনৰ আচবাব পত্ৰ, বাহনতো আক্ৰমণ কৰিছিল, বাহন ভাঙি চুৰমাৰ কৰিছিল এটা দুৰ্বৃত্তৰ দলে। আৰু এই ঘটনাত জড়িত দুজনক ইতিমধ্যে আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছিল আৰু দুই আটকাধীন যুৱকক বৰ্তমান জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। হৈ চলি থকা সময়ত ইয়াৰ দুষ্কৃতিকাৰীয়ে গৈ পেলাই যিটো তেওঁলোকে থানাৰ আৱাস পত্ৰ যিখিনি ভাঙিলে, আন্দোলনী জনতা হৈ পেলাই তেওঁলোকে যিখিনি বেয়া কাৰ্য কৰিলে, তাৰ কাৰণে আমি এতিয়া